নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ জবিন আছামৰ নতুন এটা জব ইনফৰ্মেশ্যনৰ ভিডিঅ'লৈ নন্দিকল পুনৰ অসম চৰকাৰৰ ফালৰ পৰা কেইটামান নতুন পদ মুকলি হৈছে কম্পিউটাৰ অপাৰেটৰৰ কাৰণে যদি আপোনালোকৰ অৰ্হতা মিলি এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব আৰু ভিডিঅ'টোৰ আৰম্ভণিতে মই কৈছোঁ এই পদকেইটাৰ কাৰণে বহুত বেছি কোৱালিফিকেশ্যন বিচৰা নাই আৰু যিটো আবেদন মাচুল হয় সেইটো একেবাৰে কম হয় গতিকে যদি আপোনালোকে আবেদন কৰিব বিচাৰে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাব সকলোখিনি তথ্য আপোনালোকক জনাই দি আছোঁ কিন্তু তাৰ আগতেই যদি এতিয়ালৈকে ভিডিঅ'টো লাইক কৰা নাই লাইক এটা কৰি দিব বন্ধু বান্ধৱী শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই সকলো ধৰণৰ জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ছ' অসম চৰকাৰৰ ফালৰ পৰা পুনৰ কেইটামান কম্পিউটাৰ অপাৰেটৰ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে ছ' এই ভেকেঞ্চিটো আহিছিল আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যনৰ অধীনত অসম চৰকাৰৰ ফালৰ পৰা সোতৰটা কম্পিউটাৰ অপাৰেটৰ পদৰ কাৰণে ভেকেঞ্চি ওলাইছে এই পদকেইটাৰ কাৰণে তেৰ এপ্ৰিল তাৰিখলৈকে আপোনালোকে আবেদন কৰিব পাৰিব যিসকল ইলিজিবল কেণ্ডিডেট তেওঁলোকে অনলাইন যোগেৰে এই পদকেইটাৰ কাৰণে আবেদন কৰিব লাগিব সোতৰটা পদৰ ভিতৰত আনৰিজাৰ্ভ হৈ আছে আঠটা পদ অ' বি চি এম অ' বি চিৰ কাৰণে পাঁচটা পদ আছে এছ চিৰ কাৰণে এটা পদ আছে এছ টি প্লেইনছৰ কাৰণে দুটা পদ আছে আৰু এছ টি হিলছৰ কাৰণে এটা পদ আছে পে' স্কেলৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে চৈধ্য হাজাৰ টকাৰ পৰা ষাঠি হাজাৰ পাঁচশ টকালৈকে লাভ কৰিব আৰু গেট পে' ছহাজাৰ দুশ টকাকৈ পাব বয়সৰ সময়সীমাৰ কথা ক'বলৈ গ'লে মিনিমাম ওঠৰ বছৰৰ পৰা মেক্সিমাম চল্লিছ বছৰ বয়সলৈকে আপোনালোকে আবেদন কৰিব পাৰিব এইজন ফাৰ্ষ্ট জানুৱাৰী টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আৰু মই ভিডিঅ'টোৰ আৰম্ভণিতে আপোনালোকক কৈছিলোঁ এই পদসমূহৰ কাৰণে বহুত বেছি কোৱালিফিকেশ্যন বিচৰা নাই মাথোঁ হায়াৰ ছেকেণ্ডেৰী পাছ কৰা হ'লে আপোনালোকে এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব কিন্তু যিহেতু কম্পিউটাৰ অপাৰেটৰ পদ হয় গতিকে আপোনালোকৰ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি থাকিব লাগিব ৰেচিডেণ্টশ্বিপৰ ক্ষেত্ৰত এই পদসমূহৰ কাৰণে পাৰমানেণ্ট ৰেচিডেণ্ট অফ আছাম যিসকল কেণ্ডিডেট হয় তেওঁলোকে আবেদন কৰিব পাৰিব লগতে আপোনালোকৰ পি আৰ চি এখন থাকিব লাগিব যদি পি আৰ চি নাই দেন আপোনালোকৰ এমপ্লয়মেণ্ট এক্সেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ডখন থাকিব লাগিব এজ এ ৰেচিডেঞ্চি প্ৰফ আপোনালোকে সেইখন প্ৰভাইড কৰিব লাগিব ইয়াতে এইজ ৰিলেক্সেশ্যনৰ সুবিধাখিনিও থাকিব যিসকল এছ টি এছ চি কেটেগৰীৰ কেণ্ডিডেট তেওঁলোকৰ কাৰণে পাঁচ বছৰ পাঁচ বছৰকৈ লাভ কৰিব অ' বি চি এম অ' বি চিৰ হ'লে তিনি বছৰকৈ লাভ কৰিব আৰু পি ডব্লিউ বি ডিৰ হ'লে দহ বছৰকৈ এজ ৰিলেক্সেশ্যনৰ সুবিধা লাভ কৰিব আৰু মই এডুকেশ্যনেল কোৱালিফিকেশ্যনটোৰ বিষয়ে জনাওঁতে আপোনালোকক কৈছিলোঁ আপোনালোকৰ কম্পিউটাৰ প্ৰফিচিয়েঞ্চি থাকিব লাগিব ইয়াতে আপোনালোকে চাব পাৰে মিনিমাম ছিক্স মান্থৰ এখন কম্পিউটাৰ ডিপ্ল'মা আপোনালোকৰ থাকিব লাগিব আৰু ভিডিঅ'টোৰ আৰম্ভণিতে মই আপোনালোকক কৈছিলোঁ যে এপ্লিকেশ্যন ফিজটো বহুত কম হয় ইয়াতে আপোনালোকে চাব পাৰে সকলো কেটেগৰীৰ কেণ্ডিডেটৰ কাৰণে মাত্ৰ সাতচল্লিছ টকা বিছ পইচাকৈ এপ্লিকেশ্যন ফিটো পে' কৰিব লাগিব গতিকে যিসকল কেণ্ডিডেটৰ অৰ্হতা মিলিছে এই পদকেইটাৰ কাৰণে আবেদন কৰিবলৈ নাপাহৰিব খুব এটা ভাল চাকৰি হয় আৰু বহুদিনৰ পাছত এনেকৈ মুকলি হৈছে কম্পিউটাৰ অপাৰেটৰ পদ গতিকে আপোনালোকে মিছ নকৰিব সুযোগটো সোনকালে গৈ আবেদন কৰি ল'ব ইম্পৰ্টেণ্ট ডেটৰ ক্ষেত্ৰত এই পদকেইটাৰ কাৰণে চৈধ্য মাৰ্চ তাৰিখৰ পৰা আবেদন ষ্টাৰ্ট হ'ব আৰু তেৰ এপ্ৰিল আবেদন কৰাৰ অন্তিম তাৰিখ হয় গতিকে আপোনালোকে চাৰিদিনৰ পাছত এই পদকেইটাৰ কাৰণে আবেদন কৰিব পাৰিব চ' যিসকল ইণ্টাৰেষ্টেড হয় আপোনালোকে চৈধ্য মাৰ্চৰ পৰা আবেদনটো কৰি ল'ব যদি ডিটেইলছ চাব বিচাৰে ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত এই চাইটটোৰ লিংকটো মেনশ্যন কৰি দিছোঁ আপোনালোকে ভিজিট কৰি এবাৰ ডিটেইলছখিনি চাই ল'ব আৰু লগতে আমাৰ টেলিগ্ৰাম গ্ৰুপত বা হোৱাটছআপ গ্ৰুপত যদি জইন হোৱা নাই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনতেই লিংকসমূহ দিয়া হৈ আছে আপোনালোকে জইন হৈ ল'ব পাৰিব চ' এইখিনি আছিলে এইটো ভেকেঞ্চিৰ বিষয়ে সকলোখিনি তথ্য আপোনালোকক জনাই দিলোঁ যদি ভিডিঅ'টো ইনফৰমেটিভ যেন লাগিছে লাইক এটা কৰি দিব বন্ধু বান্ধৱীও শ্বেয়াৰ কৰি দিব আৰু যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই সকলো ধৰণৰ জব ইনফৰ্মেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ